নমস্কাৰ স্বাগতম জনাইছো। দখলদারী নগাঁত দুর্বৃত্তর গুলির পর কোনোমতে প্রাণরক্ষা পড়া স্থানতে অনশনত বহিল মৰিয়নীৰ বিধায়ক ৰূপজ্যোতি কৰ্মী। অসমৰ ভূমিৰ পৰা দখলদারী নগা উচ্ছেদ নকৰালৈকে অনশন চলাই থকাৰ হুংকার দিছে বিধায়কগৰাকীয়ে আৰু বহুকেইটা ঘোষণা তেওঁ কৰিছে। আগবঢ়াইছে এক প্ৰতিবেদন। যে নগাই নির্মাণ করা ঘর উচ্ছেদ হল, আমার মাটি বাঁচিল, তেতিয়াহে মই অনিশ্চয়কালে অনশন কাটিছিল, প্রত্যাহার করি। হয় দখলদারী নগাক উচ্ছেদ করক, অন্যথা অব্যাহত থাকিব অনশন। দিছৈভেলি বনাঞ্চলত মৰিয়নীৰ বিধায়ক ৰূপজ্যোতি কুৰ্মীৰ হুংকার। নগাই নির্মাণ করা ঘর উচ্ছেদ হল, আমার মাটি বাঁচিল, তেতিয়াহে মই অনিশ্চয়কালে অনশন কাটিছিল, প্রত্যাহার করি। দখলদারী নগার গলিত বৃহস্পতিবারে কোনোমতে প্রাণ রক্ষা পড়া ঠাইকে মহাত্মা গান্ধীর ফটোত চাকি জ্বলাই অনশনত বহিল ৰূপজ্যোতি কুৰ্মী। নগা দুর্বৃত্তর গুলিচালনার আশঙ্কাত প্রশাসনে জনোৱা অনশনের ঠাই সলনি করার অনুরোধ একে মুখে প্রত্যাখ্যান মৰিয়নীৰ বিধায়কগৰাকীর। আজি তারিখ প্রায় 90% মাটি লই ললে বর্তমানে 90% মানে 90% চলি আছে, আপনিও জানে স্যার। গতিকে এই বস্তুটো তো দুই কোনো করব করব না, আমার তো করা তো কথা দিব পারে নিশ্চয় স্যার। এই কথা খেলে ইতিমধ্যে ঘর বুঝিব বনাইছে সিএম স্যার। দিছৈভেলি বনাঞ্চলত নগাই খজা বস্তি উচ্ছেদ নকৰা পৰ্যন্ত অস্থায়ী টেণ্টৰ তলত অনশন অব্যাহত ৰখাৰ হুংকাৰ ৰূপজ্যোতি কুৰ্মীৰ। আপোনাৰ সুৰক্ষাৰ কাৰণে কৈছো না, মই ইয়াতে থাকিম, অসমৰ মাটি আপোনালোকৰ দায়িত্ব ছেফগাৰ্ড দিয়া। ৰূপজ্যোতি কুৰ্মীৰ সুৰক্ষাক লৈ প্ৰশাসনৰ লগতে চিন্তিত প্ৰদেশ কংগ্ৰেছ। অসমৰ ভূমিতে এগৰাকী বিধায়কক গুলিওৱা দুৰ্বৃত্তক নাকি লগাব নোৱাৰা অসম আৰক্ষীক গৰিহণা সাংসদ গৌৰৱ গগৈ। এজন বিধায়ক ওপৰত গুলি চলনা হৈছে, মই বিচাৰোঁ কি তাৰ ওপৰত এটা স্পেচিয়েল ইনকোৱাৰী হওক। মই আজি কেন্দ্ৰ চৰকাৰৰ গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়ালৈও মই এটা চিঠি প্ৰেৰণ কৰিছোঁ। এজন বিধায়কৰ ওপৰত আজি তেওঁৰ নিজৰ প্ৰাণটো সুৰক্ষিত নাই। ইতিমধ্যে ঘটনাস্থলীত উপস্থিত হৈছে বিশেষ আৰক্ষী সঞ্চালক প্ৰধান জি পি সিং। যোৰহাটৰ উপায়ুক্ত আৰু আৰক্ষী অধীক্ষকৰ সৈতে নগাৰ দখল চলা অঞ্চলৰ দিশে আগবাঢ়িছে শীৰ্ষ আৰক্ষী বিষয়াগৰাকী। মৰিয়নী থানাত কেছ দিছে, এই কেছৰ তদন্তৰ বিষয়ে যিখিনি একশ্যন ল'ব লাগে সেইটো মই এছ পিক কৈছোঁ আৰু নাগালেণ্ডৰ এছ পিকো মই সেইটো কৈছোঁ। আমাৰ ফালৰ পৰা আমি অফিচিয়েলি এটা চিঠি লিখিম, চিঠিত তেওঁলোকে এইটো আইডেণ্টিফাই কৰিব লাগে যে ফাইৰিং হৈছিলে যোৱাকালি এইটো কোনে কৰিছিলে, লাইচেঞ্চ ৱেপন আছিলে নে আনলাইচেঞ্চ ৱেপন আছিলে, লাইচেঞ্চ আছিলে তো কাৰ আছিলে, আনলাইচেঞ্চ আছিলে তো এইখিনি মানুহ ধৰিব লাগে, আমাক উঠাব লাগে। অসমৰ ভূমিত নগাৰ আগ্ৰাসনক লৈ উদ্বিগ্ন খোদ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। অসমৰ ভূমিত দখলদাৰী নগাই এগৰাকী বিধায়কক গুলিয়াই হত্যা কৰাৰ চেষ্টাই যোৰহাট জিলাৰ লগতে ৰাজ্যজুৰি সৃষ্টি কৰিছে তীব্ৰ প্ৰতিক্ৰিয়াৰ। দখলদাৰী নগাক উচ্ছেদ নকৰা পৰ্যন্ত ৰূপজ্যোতি কুৰ্মীৰ অনশন অব্যাহত ৰখাৰ হুংকাৰে অস্বস্তিত পেলাইছে চৰকাৰৰ লগতে জিলা প্ৰশাসনক। নকছাৰীৰ পৰা জ্যোতিপ্ৰসাদ গগৈ, নিউজ 18, অসম নৰ্থ ইষ্ট।